অন্য এটা নতুন ভিডিওলৈ আপোনাক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। এ পি এছ চি, এ পি ডি চি এল, ডি এইচ এছ বা যি ফৰেষ্ট এক্সামৰ কাৰণে যদি আপোনালোকে প্ৰিপেৰেশ্যন কৰি আছে তেন্তে এই ভিডিঅ'কেইটা আপোনালোকৰ কাৰণে হেল্পফুল হয়, যিহেতু অল আছামৰ যিকোনো এটা কম্পিটিটিভ এক্সামৰ কাৰণে হেল্প হোৱাকৈ মই কিছুমান এম চি কিউজ উইথ এক্সপ্লেনেশ্যন আপোনালোকক দিবলৈ চেষ্টা কৰিম এই ছিৰিজটোত। চ' চাই থাকিব। চ' এই ছিৰিজটোৰ নাম দিছোঁ লেটছ ক্ৰেক গ্ৰুপ জব। আৰু এতিয়া আপোনালোকে দেৰি নকৰি আজিৰ যিটো ফাৰ্ষ্ট ছিৰিজটো প্ৰথমটো ভিডিঅ' আৰম্ভ কৰোঁ। আৰু এই ছিৰিজটো চাবলৈ আপোনালোকে ডেছক্ৰিপশ্যনত ইয়াৰ লিংক দি দিম, তাৰ পৰা চাব পাৰিব। চ' একচুৱেলি প্ৰথমৰ পৰা আহিছোঁ। চ' প্ৰথম যিটো কুৱেশ্যন আহিছে, আহোমৰ প্ৰথমজন ৰজা কোন আছিলে, এইটো হয়তো উজু হয় কিন্তু হ'লেও এনেকুৱা ধৰণৰ কুৱেশ্যনে সাধাৰণতে গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ এক্সামত অহা দেখা যায়। অপশ্যনকেইটা যিকেইটা দিয়া আছে, অপশ্যন এ চুকাফা, চুটেউফা, চুবিনফা, চুখামফা। চ' এনেকৈ নিদি তেওঁলোকৰ আহোম নামখিনিত আহিবও পাৰে। চ' আপোনালোকে এইটো কথাও মনত ৰাখিব। আৰু ইয়াৰ যিটো কাৰেক্ট এনচাৰ সেইটো হৈছে অপশ্যন এ। অপশ্যন এ ইজ দ্য কাৰেক্ট এনচাৰ, যি চুকাফাত আহোমসকলৰ প্ৰথম ৰজা আছিলে আৰু তেওঁ কি কৈছে চাওলুং চুকাফা নামেৰে তেওঁক জনা যায়। তেওঁ ক'ৰ পৰা আহিছে, মংমাওৰ পৰা আহিছে। চ' ব্ৰহ্মপুত্ৰ ভেলীত সোমাইছিলে পাটকাই মাউণ্টেইন ৰেঞ্জ ক্ৰছ কৰে। চ' এইটো কথা আপোনালোকে জানে যদি অসম হিষ্ট্ৰী পঢ়িছে। নেক্সট কুৱেশ্যন আহিলে, ইন হুইচ ইয়াৰ ছাৰ ছাইদুল্লা মিনিষ্ট্ৰী ফৰ্ম, ছাইদুল্লা মন্ত্ৰীসভা কেতিয়া গঠন হৈছিলে, এই কুৱেশ্যনটো অহা দেখা যায়। 1951, 1950, 1937 নে 1947। আৰু এই যি চাৰিটা অপশ্যন, অপশ্যনটোৰ ভিতৰত ইয়াৰ যিটো কাৰেক্ট এনচাৰ সেইটো হৈছে অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ, 1937। 1937ত ছাইদুল্লা মিনিষ্ট্ৰী ফৰ্ম হৈছিলে। চ' তেওঁৰ বিষয়ে আপোনালোকে যদি চাব বিচাৰে তেওঁ চাব পাৰে। তেওঁ যিহেতু এডুকেশ্যন এণ্ড এগ্ৰিকালচাৰেল অফ আছামৰ যি মিনিষ্ট্ৰী চাৰ্জত আছিলে 1924ৰ পৰা 1937ত, আৰু তেওঁক ইণ্ডিয়ান এম্পায়াৰ কে চি আই চি হিচাপে ব্ৰিটিছ অনাৰ্ছো কৰিছিলে 1946ত। চ' এইটো কথা আপোনালোকে মনত ৰাখিব। নেক্সট কুৱেশ্যন যদি আহোঁ, মেজৰ পাৰ্ট অফ দ্য কছাৰী কিংডম ৱাজ অকুপাইড বাই আহোম ডিউৰিং দ্য ৰেইন অফ হুইচ ফলোয়িং কিং, কোন আহোম ৰজাৰ দিনত কছাৰীসকলৰ ৰাজ্য মেজৰিটি যি আহোমৰ অধীনত আহিছিলে, চুখামফা, চুটিনফা, ৰুদ্ৰসিংহ নে চুহংমুং। চ' ইয়াৰ যিটো কাৰেক্ট এনচাৰ সেইটো হৈছে অপশ্যন ডি ইজ দ্য কাৰেক্ট এনচাৰ, চুহংমুং, যাক দিহিঙীয়া ক্লেন বা দিহিঙীয়া ফৈদৰ আছিলে তেওঁ। চ' এইটো কথা আপোনালোকে মনত ৰাখিব। চ' তেওঁৰ দিনতেই যি আহোম কিংডমটো এক্সপান হৈছিলে গ্ৰেটলি ফৰ দ্য ফাৰ্ষ্ট টাইম, চুকাফাৰ পৰা যিহেতু ষ্টাৰ্ট হৈছিলে কিন্তু তাৰ পাছত লাহে লাহে তেওঁলোকে চুতীয়া হওক বা ডিমাচা কিংডম তেওঁলোকে ছাকচেছফুলি ডিফেণ্ড কৰি আহিছিলে। নেক্সট কুৱেশ্যন যদি আমি চাবলৈ যাওঁ, ৰাণী গাইদুলা এ ফেমাছ কেৰেক্টাৰ অফ ইণ্ডিয়ান মুভমেণ্ট বিলংগিং টু হুইচ ট্ৰাইব, ৰাণী গাইদুলা যি এগৰাকী ইণ্ডিয়ান মুভমেণ্টৰ তেওঁ লগত জড়িত ব্যক্তি আছিলে, তেওঁ ক'ৰ হয় সেইটো কথা সুধিছে, কোনটো ট্ৰাইবৰ আছিলে, তেওঁ কোনটো জনগোষ্ঠীয় আছিলে। অপশ্যনকেইটা দিয়া আছে লালুং ট্ৰাইব অফ আছাম, নাগা ট্ৰাইব অফ আছাম, কছাৰী ট্ৰাইব অফ আছাম, কাৰ্বি ট্ৰাইব অফ আছাম। আৰু ইয়াৰ যিটো কাৰেক্ট এনচাৰ সেইটো হৈছে অপশ্যন বি, নাগা ট্ৰাইব অফ আছাম। ইয়াত আপোনালোকে চাব পাৰে ফেমাছ কেৰেক্টাৰ অফ দ্য ইণ্ডিয়ান মুভমেণ্ট বিলংগিং টু নাগা ট্ৰাইব অফ আছাম। নেক্সট কুৱেশ্যনটোলৈ আহোঁ, মোলা কাপুৰ ডাইড ফাইটিং এগেইনষ্ট, মোলা কাপুৰ কাৰ লগত যুদ্ধ কৰি মৃত্যুবৰণ কৰিছিলে, এই কুৱেশ্যনটো অহা দেখা যায়। অপশ্যনকেইটা দিছে ডেটচুং, মিৰিচুমলা, তুৰ্বক নে মিৰ্জা নাথান। আৰু ইয়াৰ যিটো কাৰেক্ট এনচাৰ সেইটো হৈছে তুৰ্বক খান, অপশ্যন চি। মোলা কাপুৰ ৱাজ এ ফিমেল ৱৰিয়ৰ ইন দ্য আহোম কিংডম অফ আছাম, চি ফট টু এভেঞ্জ দ্য ডেথ অফ আৰ হাজবেণ্ড এণ্ড ডাইড ফাইটিং এগেইনষ্ট তুৰ্বক খান। চ' ইয়াত যদি আপোনালোকে জানে তেন্তে মোলা কাপুৰ স্বামীৰ নাম কি আছিলে, হাজবেণ্ডৰ নাম কি আছিলে যদি আপোনালোকে জানে সেইটো কমেণ্ট কৰিব নাপাহৰিব। এতিয়া হ'লো নেক্সট কুৱেশ্যনটোলৈ। নেক্সট কুৱেশ্যনটো হৈছে দৰং দেশ গভৰ্ণড বাই, দৰং ৰাজ্য আহোমসকলৰ দিনত কোনে চোৱা চিতা কৰিছিলে, হলাল গোহাঁই, বৰবৰুৱা, শদিয়াখোৱা গোহাঁই নে দৰঙীয়া ৰজা। চ' ইয়াত কুৱেশ্যনটোতে ওলাই আছে অপশ্যনটো কাৰেক্ট এনচাৰ হৈছে দৰঙীয়া ৰজা। চ' দৰঙীয়া ৰজা ৱাজ দ্য এষ্টাব্লিছ হিমচেল্ফ এট ঢলপুৰ। চ' এইখিনি আপোনালোকে চাই ল'ব পাৰিব। নেক্সট কুৱেশ্যনটো আহিলে, প্ৰভিঞ্চিয়েল ছেল্ফ অট'নমি ৱাজ ইণ্ট্ৰডিউচ টু আছাম ফ্ৰম, অসমত কেতিয়া প্ৰভিঞ্চিয়েল ছেল্ফ অট'নমি হৈছিলে। চ' অপশ্যনকেইটা আছে 1935, 1937, 1940, 1941। আৰু ইয়াৰ যিটো কাৰেক্ট এনচাৰ সেইটো হৈছে 1935, যিহেতু 1935ত যি গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট আহিছিলে তাৰ পাছতে প্ৰভিঞ্চিয়েল ছেল্ফ অট'নমিটো এনলাৰ্জ হৈছে। 108 ইলেক্টেড মেম্বাৰৰ ছিটৰ কথা আছে। চ' এইটো কথা আপোনালোকে গম পায়। 1937ত যিহেতু ইলেকশ্যন হেড হৈছিলে নিউলি ক্ৰিয়েটেড আছাম লেজিছলেটিভ আছাম্বলিত, যিটো শ্বিলঙত আছে। চ' প্ৰভিঞ্চিয়েল ছেল্ফ অট'নমি 1935ৰ পৰা আহিছে যিহেতু গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই সেইটো টাইমতে আহিছিলে। নেক্সট কুৱেশ্যন আহিছিলে, দাস্যভাৱ এডপ্টেড বাই, দাস্যভাৱটো একচুৱেলি কোনে এডপ্ট কৰিছিলে বা কোনে গ্ৰহণ কৰিছিলে সেইটো সুধিছে, মাধৱদেৱ, চন্দীবৰ, শংকৰদেৱ নে খেৰসুতি। আৰু ইয়াৰ যিটো কাৰেক্ট এনচাৰ সেইটো হৈছে অপশ্যন চি, শংকৰদেৱ। শংকৰদেৱে দাস্যভাৱটো এডপ্ট কৰিছিলে
সো এইটো কথা আপোনালোকে মনত রাখব। শঙ্করদেব আর মাধবদেবর রিলেটেড স্টেটর যিকোনো একটা কোয়েশন অহা দেখায় যায় শঙ্করদেবে হোক বা মাধবদেবর উপরতে। সো এই কোয়েশনটা আপনাদের মেইনলি মনত রাখব। সো শঙ্করদেব মাধবদেবর যিকোনো একটা কোয়েশন অহা দেখা যায়। নেক্সট কোয়েশনটো আহিলো, দ্য আহোম এন্টার্স আসাম থ্রু হুইচ পাস। আহোম সকল কোনটো বাটেৰে অসমলৈ আহিছিলে? ডিফু পাস, ফুগুন পাস, পাটকাই পাস বা পাংচু পাস। পাটকাই হিলস বুলি কোৱা যায়, নন অফ দিছ। সো ইয়াৰ ভিতৰত যিটো কাৰেক্ট এনচাৰ সেইটো হৈছে অপশ্যন সি ইজ দ্য কাৰেক্ট এনচাৰ। সো ইয়াত যদি আমি চাবলৈ যাওঁ, যিহেতু পাটকাই হিলস হয়, পাংচু পাস হয়। সো পাটকাই হিলস লোকেটেড ক'ত আছে? নৰ্থ ইষ্টাৰ্ণ বৰ্ডাৰ উইথ বৰ্মাত আছে। সো নিয়েৰেষ্ট আহোম হয়। সো তেওঁলোকে ব্ৰহ্মপুত্ৰ ভেলীত সোমাইছিলে পাটকাই পাছেদি। সো আপোনালোকৰ কাৰণে এইটো বস্তু আহিব পাৰে, পাটকাই হিলছ আহিব পাৰে, নতুবা পাংচু পাছ আহিব পাৰে। সো দুইটা বস্তু আহে। সো আপোনালোকে এই কথাটা মনত ৰাখিব। একচুৱেলি এনেকৈ আহে, পাংচু পাছ নে পাটকাই পাছ। সো এইটো কথা মনত ৰাখিব। এতিয়া আহিছোঁ আমি নেক্সট কুৱেশ্যনটোলৈ। নেক্সট কুৱেশ্যনটো হ'ল, একৰ্ডিং টু আহোম লেজেণ্ড, খুনলুং এণ্ড খুনলাই ৱেয়াৰ গ্ৰেণ্ডছন অফ। খুনলুং আৰু খুনলাই কাৰ নাতি আছিলে? লেংডং, চুকাফা, চাওটাই পুং নে নন অফ দিছ। সো ইয়াৰ যিটো কাৰেক্ট এনচাৰ সেইটো যদি আমি চাবলৈ যাওঁ, তেন্তে আপোনালোকে যদি জানে তেন্তে কমেণ্ট কৰিব পাৰে। সো ইয়াৰ যিটো কাৰেক্ট এনচাৰ সেইটো হৈছে লেংডং। লেংডং যদি আমি চাবলৈ যাওঁ, খুনলুং আৰু খুনলাই কোন হয়? আহোমসকলৰ যি পূৰ্বপুৰুষ হয়, তেওঁলোক কাৰ গ্ৰেণ্ডছন আছিলে? লেংডঙৰ গ্ৰেণ্ডছন আছিলে। সো আজিৰ পাৰ্টটোত এই দহটা কুৱেশ্যন হৈছে আহিলে। নেক্সট পাৰ্টত মই আপোনালোকৰ কাৰণে আকৌ কুৱেশ্যনছ লৈ আহিবলৈ চেষ্টা কৰিম। সো ভিডিঅ'টো যদি চাই ভাল পালে তেন্তে লাইক কৰিব, যদি চেনেলটো নতুনকৈ ভিজিট কৰিছে ছাবস্ক্ৰাইব কৰিব। যিহেতু মই বহুত দিন ভিডিঅ' দিব পৰা নাছিলোঁ, কিন্তু এইবাৰ আপোনালোকৰ কাৰণে ভিডিঅ' লৈ আহিবলৈ চেষ্টা কৰিম, যিহেতু মই নিজে অসম ষ্টেটৰ অসম পুলিচত ভৰ্তি হৈ আছোঁ আৰু মই যিহেতু এক্সাম ক্ৰেক কৰি আহিছোঁ। সো মই যেনেকৈ প্ৰিপেৰেশ্যন কৰিছিলোঁ, সো আপোনালোককো তেনেকৈ দিবলৈ চেষ্টা কৰিম। যিহেতু এইকেইদিন টাইম পোৱা নাছিলোঁ কাৰণে ভিডিঅ'বিলাক দিয়া নাছিলোঁ, কিন্তু এই ছিৰিজটো অতি সোনকালে ষ্টাৰ্ট কৰিছোঁ। যিহেতু APDCLৰ আপোনালোকে জানে যে 2000+ ভেকেঞ্চি অহাৰ কথা, ইতিমধ্যে চান্স আছে। ফৰেষ্ট ডিপাৰ্টমেণ্টত অহাৰ কথা আছে, APSCৰ কাৰণেও 800+ ভেকেঞ্চি অহাৰ কথা আছে। তাৰ উপৰি DHSৰ এক্সামটো অতি সোনকালে হোৱাৰ চান্স আছে। সো 2023 ভিতৰত আপোনালোকৰ এটা এক্সামৰ কাৰণে প্ৰিপেৰেশ্যন হোৱাৰ কাৰণে এই ভিডিঅ'খিনি আপোনালোকৰ কাৰণে হেল্পফুল। 2023 বুলি নহয়, 24, 25, 26 যিকোনো বেষ্টৰ কাৰণে এক্সামত হেল্প হোৱা মই আপোনালোকৰ কাৰণে এটা ভিডিঅ' ছিৰিজ লৈ আনিম। সো ভিডিঅ'টো চাই থাকিব, চেনেল যদি নতুনকৈ ভিজিট কৰিছে ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।